নমস্কাৰ মই সুস্মিতা শর্মা আৰু আপুনি চাই আছে সত্য দ্য ফেমিলি মেডৰ অনুৰাগী সকলৰ বাবে এটা ভাল খবৰ জনপ্ৰিয় ওয়েব সিরিজখনৰ তৃতীয় সিজনৰ পটভূমি হৈছে উত্তৰ পূৰ্বাঞ্চলৰ নাগালেণ্ড বৰ্তমান শ্বুটিং চলি আছে পূবৰ সুইজাৰলেণ্ড খ্যাত নাগালেণ্ড মূল অভিনেতা মনোজ বাজপেয়ী যি শ্ৰীকান্ত তিৱাৰী নামৰ চৰিত্ৰটিৰ বাবে জনপ্ৰিয় তেওঁ নাগালেণ্ডৰ এই বিশেষ মুহূৰ্তটি সামাজিক মাধ্যমযোগে ইতিমধ্যে শ্বেয়াৰ কৰিছে মনোজ বাজপেয়ীৰ মুখেৰে শুনোৱা হওক তেওঁৰ এই অভিজ্ঞতা I'm so amazing that I cannot describe in words. This is the part of the country that I have never, got an opportunity to visit. This is the first time, not only me, but many of my team members have visited. And we've been shooting here for so many days. And every day has been so enriching. And such precious experience that we've been gaining. বাজপেয়ী নাগালেণ্ডৰ উচ্চ শিক্ষাৰ পৰ্যটন মন্ত্ৰী শ্ৰী টেমজেন ইমনা আলঙৰ সৈতে সাক্ষাৎ কৰাৰ পাছতে নিজৰ অনুভৱ শ্বেয়াৰ কৰি উল্লেখ কৰে যে এই মুহূৰ্তটি তেওঁৰ বাবে এক গৌৰৱময় ক্ষণ তেওঁ নাগালেণ্ডৰ লোকসকলৰ পৰা পোৱা মৰম সন্মান আৰু উষ্ম আদৰণিৰ প্ৰতি তেওঁ গভীৰ কৃতজ্ঞতা প্ৰকাশ কৰিছে এই ছিজনত কেৱল থ্ৰিলিং কাহিনীৰেই নহয় নাগালেণ্ডৰ সৌন্দৰ্য আৰু সংস্কৃতিৰো প্ৰতিফলন ঘটিব বাজপেয়ীয়ে লগতে উল্লেখ কৰিছে যে নাগালেণ্ডৰ স্থানীয় প্ৰতিভাৰ সৈতে কাম কৰাৰ অভিজ্ঞতাই তেওঁক অধিক অনুপ্ৰাণিত কৰিছে তেওঁ স্থানীয় শিল্পীসকলৰ সৃষ্টিশীলতাৰ প্ৰশংসা কৰিছে লগতে যিয়ে শ্বুটিঙৰ মানদণ্ড বৃদ্ধি কৰিছে বুলি তেওঁ মন্তব্য কৰে গুলপালাক সাৰিফ হাশমিৰ দৰে অন্য মুখ্য অভিনেতাসকলো আহিছে শ্বুটিঙৰ বাবে নাগালেণ্ডলৈ বিশেষকৈ কহিমাৰ অপূৰ্ব প্ৰাকৃতিক দৃশ্যত কৰা হৈছে শ্বুট আৰু নাগালেণ্ডৰ শ্বুটিঙৰ মাজতে অৱসৰৰ সময়তো ছ'চিয়েল মিডিয়াযোগে অনুৰাগীসকলৰ সৈতে শ্বেয়াৰ কৰিছে অভিনেতা অভিনেত্ৰীসকলে স্থানীয় প্ৰতিভাৰ সৈতে হোৱা এই অনন্য সংযোগে শ্বুটিঙত নতুন ৰূপ দিব যিয়ে দ্য ফেমিলি মেনৰ তৃতীয় ছিজনক এক বিশেষ উচ্চতালৈ লৈ যাব বুলি আশা কৰা হৈছে ছ'চিয়েল মিডিয়াযোগে শ্বেয়াৰ কৰা শ্বুটিঙৰ বিহাইণ্ড দ্য চিনৰ মুহূৰ্তসমূহো ইতিমধ্যে অনুৰাগীসকলৰ মাজত চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে আপোনাৰ কিবা মতামত থাকিলে আমাৰ কমেণ্ট বক্সত আপুনি উল্লেখ কৰিব পাৰিব লগতে সত্য চাই থকাৰ বাবে আপোনাক ধন্যবাদ